অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনৰ বাবে এটা বেয়া খবৰ বুলি ক'ব লাগিব, কিয়নো প্ৰাক্তন মন্ত্ৰী থানেশ্বৰ বড়ো ইতিমধ্যে আমি ইতিমধ্যে দৰ্শকসকলক অৱগত কৰিছে যে তেখেতৰ দেহাৱসান ঘটিছে আৰু এইগৰাকী বৰ্ষীয়ান ৰাজনীতিবিদ এতিয়া তেখেতৰ মৃত্যুত এতিয়া সকলো লোকে এতিয়া ম্ৰিয়মান হৈ পৰিছে। আৰু মই বৰ্তমান যিহেতু উপস্থিত আছোঁ জি এম চি এছত আৰু জি এম চি এছৰ পৰা মই পৰিৱেশটো দেখাইছোঁ, এয়া জি এম চি এছৰ চি এন চেণ্টাৰতে এইগৰাকী ৰাজনীতিবিদে ইতিমধ্যে ইহলীলা সম্বৰণ কৰিছে আৰু তেখেতে যোৱা সোমবাৰৰ পৰা এইখন চিকিৎসালয়তে তেখেতে চিকিৎসাধীন হৈ আছিলে আৰু তাৰ পূৰ্বে আমি যদি চাওঁ তেখেতে ৰঙিয়াত কিছুদিন তেওঁ চিকিৎসাধীন হৈ আছিলে, কিন্তু অগপৰ তৎপৰতা তেখেতে যিহেতু অগপৰ তেখেত দলৰ আছিল আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি অগপৰ নেতৃত্বই তেওঁক আহি জি এম চি এছত আহি ভৰ্তি কৰাইছিল আৰু সোমবাৰৰ পৰা তেখেতে এই জি এম চি এছতে আচলতে চিকিৎসাধীন হৈ আছে। ইতি আৰু এটা কথা হিমাশ্ৰী ক'ব লাগিব, আপুনি ইতিমধ্যে উল্লেখ কৰিছে যিহেতু বড়ো ভাষাটোৰ বাবে এইগৰাকী ৰাজনীতিবিদে যথেষ্ট কাম কৰিছে আৰু সেয়া আচলতে আমি সকলোৱে জানো, কিন্তু তাৰ সমান্তৰালভাৱে তেখেতে আচলতে ৰাজনৈতিক ক্ষেত্ৰখনতো কিন্তু তাৰ সমানে কাম কৰিছে বুলি ক'ব লাগিব। তিনিবাৰকৈ তেওঁ আচলতে বিধায়ক হৈছিল, তাৰ সমান্তৰালভাৱে মন্ত্ৰী আছিল। মই অকণমান যদি সম্ভৱ হয় মই অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ এই চি এন চেণ্টাৰতে, জি এম চি এছৰ এই চি এন চেণ্টাৰতে তেখেতে মৃত্যু হৈছে আৰু ইতিমধ্যে তেখেতৰ নশ্বৰ দেহ কিছু সময়ৰ পাছতে পৰিয়ালৰ লোক ইতিমধ্যে আছে আৰু আমি আমি পৰিয়ালৰ লোকৰ লগতো যোগাযোগ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু কিছু সময় পিছতে আমি তেওঁলোকৰ মন্তব্য ল'বলৈও চেষ্টা কৰিম আৰু অগপৰ নেতৃত্ব আৰু কিছু সময়ৰ পাছতে আহিব। আৰু আমি যদি চাওঁ যোৱাকালিৰ দিনটোতো কেশৱ মহন্ত আহিছিলে আৰু তেখেতৰ স্বাস্থ্যৰ বুজ লৈছিলে আৰু আজিৰ দিনটোতো কেশৱ মহন্ত আহিব বা অগপৰ নেতৃত্ব আহিব বা ৰাজ্য চৰকাৰৰ নেতৃত্ব আহিব আৰু তেখেতৰ ইয়াৰ পৰৱৰ্তী সময়ত কিখিনি কাম হ'ব বা কেনেধৰণে এই গোটেই পৰ্যায়টো আগুৱাই নিব ইয়াৰ পৰাই কিছু সময়ৰ পাছতে আচলতে স্পষ্ট হ'ব। আৰু পৰিয়ালৰ লোকৰ লগতো আমি যিহেতু যোগাযোগ কৰিছিলোঁ আৰু পৰিয়ালৰ লোকেও কিছু সময়ৰ পাছতে আচলতে সংবাদ মাধ্যমৰ ওচৰত আহিব বা গোটেই কথাখিনি পৰিয়ালৰ লোকে জনাব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।